মাছৰ তৰকাৰী দি মাছৰ তৰকাৰী বনালো ৰেডি কৰিলো এতিয়া এখিনি পেকিং কৰিব আছে আৰু কিহৰ কাৰণে কৰি আছো এবোৰ দেখুৱাই আছো সকলোবোৰ ভিডিঅটো শেষলৈকে চাই থাকক আৰম্ভ কৰিছো হে এইয়া মাছৰ তৰকাৰী উলকচু দিয়া আৰু উলকচুৰ বিলাহী দি বনাইছো বাকী চাই থাকক এইফালে আছে ভাত এইখিনি অকণমান জ্বলি গ'লেই মহাপুৰুষে চিন্তা কৰি আছে ক'ত কেনেকৈ ভৰালে পালাব কেনেকৈ নিম তাকে এইবোৰ এখন চিন্তাই কৰি তৎপৰ নাই মাহঁতে আধা বস্তু নিলে মানে আৰু থাম্বনেইলৰ টাইটেল চাইটো গম পায়েই আছে হেল্ল' এভৰিৱান বিনি ভ্লগছ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু ইমান সময় আপোনালোকক দেখুৱাই আছিলোঁ পেকিং কৰি আছিলোঁ ভাত দালি কিন্তু কিহৰ কাৰণে পেকিং কৰি আছিলোঁ থাম্বনেইলটো আৰু থাম্বনেইলটো আৰু টাইটেলটো চাইটো গম পাইছে সকলোখিনি কিন্তু মই পূৰা এক্সাইটেড হৈ আছোঁ আজি আমাৰ পথাৰত ধান কটা শেষৰ দিন মই এইবাৰ ছেকেণ্ড টাইম পাইছোঁ কিন্তু আগতে প্ৰথমবাৰ যিবাৰ পাইছিলোঁ বিয়াৰ পিছতে সেইবাৰত লাষ্টৰ দিনটো পোৱা নাছিলোঁ লাষ্টৰ দিনটো বোলে বহুত বেছি ভাল লাগে মই দেখা নাই কেতিয়াও আৰু আজি লাষ্টৰ দিনটো ধান কাটি শেষ হ'ব মাহঁত গ'ল ৰাতিপুৱাই আমি মিষ্টাৰ আৰু মই যাম এতিয়া মই কিবাকিবি বনালোঁ মাহঁতে আধা বনাই লৈ গ'ল আৰু আমি এতিয়া পেকিং কৰি লৈছোঁ এইবোৰ যাম তাতে খাম মই পূৰা এক্সাইটেড হৈ আছোঁ আপোনালোকক দেখুৱাবলৈ এক্সাইটেড হৈ আছোঁ কেনেকুৱা হয় আজি ধামাকা ধামাকা ভিডিঅ' আৰু লগতে যোৱা বছৰৰ যোনটো ভিডিঅ' বনাইছিলোঁ প্ৰথম মই ধান কাটিব শিকিছিলোঁ সেইটো ভিডিঅ' একচুৱেলি সেইটো ভিডিঅ' বহুতে চালে কিন্তু তাৰপিছত মই ডিলিট কৰি দিব লগা হৈ গ'ল ভিডিঅ'টো মানে কপিৰাইট ক্লেইম আহি গৈছিলে সেইকাৰণে ডিলিট কৰি দিলোঁ আজি ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু বহুত বেছি ভাল পাব আশা কৰোঁ আৰু মই পূৰা এক্সাইটেড হৈ আছোঁ মোৰ ফূৰ্তিটো দেখি গম পাইছে আপোনালোকে চাই থাকক ভিডিঅ'টো কি কৰিলোঁ ইয়াতে কিবা কিবি আছে ইয়াতে ভাত আছে বাইকত যাম আমি মোৰ মাতটো শুনি দৌৰি দৌৰি আহি এইকণ পাই গৈছে এবাৰ এইকেইটা টিক টিককেইটা টিক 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 জেগাটো দাদাটোক আজি মিছ কৰিছোঁ দাদা আমাৰ দাদা অহা কথা আছিলে কিন্তু বেচাৰা আহিব নোৱাৰিলে আজি কাৰণ আমাৰ তাতে এইটো পৰিৱেশ নাই যিহেতুকে সি আজি অহা কথা আছিলে নোৱাৰিলে বেগ ট্ৰেঞ্চফাৰ হৈছে দেই মই নোৱাৰিলোগৈ আৰু আনি দিলোঁ মোৰ পৰা লৈ ল'লে মেখেলাই চেখেলাই উজুত খাইছোঁ বহুত ভাল লাগিছে দেই এনেকৈ চাগে বহুতে এনেকুৱা ধানৰ মাজে মাজে অহাটো জুতি লৈছেই মই অহা নাই আমাৰ তাতে সেইটো পৰিৱেশ নাই মানে আমি য'ত ডাঙৰ হৈছোঁ সেইখিনি জেগাত এইটো পৰিৱেশ পোৱা নাই গতিকে ইয়াতে আহি মই পাইছোঁ খুব বেছি এক্সাইটেড মই বহুত বেছি ভাল লাগিছে পে মাতিছে ধানৰ মাজে মাজে আহিছোঁ কিমান ভাল লাগিছে যোৱাবাৰ যে মই ইয়াতে ধান কাটিবলৈ শিকিছিলোঁ দেই মাহী এগৰাকী আছিলে তেওঁ মোক ধান কাটিব শিকাই দিছিলে কেনেকৈ ধান কাটিব লাগে কিবা লাচি বুলি কয় এনেকৈ চাকু কাঁচিখন দি কাঁচি অ' শুনা না মোক এৰি থৈ গ'লে ইমান দূৰত চাওকচোন মোক ইমান দূৰত এৰি থৈ গুচি গৈছে ক'লৈ গ'ল দেখাই নাপাওঁ ঐদু ক'লৈ গ'ল মানুহটো ঐদু মোক ইমান দূৰত অকলে এৰি থৈ গুচি গৈছে লগ পাই গ'লোঁ এৰি থৈ আহি গৈছিলোঁ মোক ইমান দূৰত অকলে অকলে সাগৰ হয় ধানৰ সাগৰ ইমান ধুনীয়া ধান এই মস্ত টোপোলা দুটা লৈ বাৰু মই কেনেকৈ ইমান লাহে লাহে আহিম কওকচোন মই আহা অভ্যাস হ'লে মইও পাৰিম নহয় ধান লক্ষ্মী লক্ষ্মী আমাৰ চৰকাৰে বেয়া পাব ন অ' দেউতা দেউতা আমি ধান কাটিম অলপ পিছত আমি ধান কাটিম ন অলপ পিছত ধান কাটিম ন আমি ধান কাটিম লাষ্টৰখিনি কাটিম আৰু এয়া খুৰি ধান কাটি আছো ৰ'দৰ পোহৰত কি দেখিছে এইটো নাজানো চব খুৰিয়ে চব খুৰিয়ে পৰি ধৰি চুলি আমাৰ ধান কাটি হৈ গ'ল এয়া ভাগিনী দেই মোৰ ডাঙৰ ভাগিনী মামী ভাগিনী
মুসলি অবস্থা আমি লুটি খাই পড়ে গেল লুটি খাই খুড়ি আৰু খুড়ির ভাগৰ লাগিছে মোৰ এনে ওপৰতে ভাগৰ লাগিছে নাচি আছে দেই ভাগৰি ভাগৰি নাচিছে একদম পুৰা ধানৰ মজা মজা কিহলৈকে চাই থাকক দেই আৰু বহুত কিবা কিবি হবলৈ গৈ আছে সপোন হৈ আহিলা সপোন হৈ বাঢ়িলা মৰম লৈ মৰমী আনৰ হৈ লগৰী ক'ত শুইছে দেখিছে সোণগুটিৰ বুকুত শুইছে সোণগুটিৰ বুকুত চোৱানা চোৱানা এবাৰ চোৱানা মাহঁতে ভাত খাই আছে আমি খাম এতিয়া খাই লওক জেগাটো অলপ কম হৈছে যোনখিনি জেগাত তম্বু টানিছে আমাৰ আমি লাষ্টত ভাত খাইছো দেই ডাঙৰ ডাঙৰ মিছ লৈ পেলাই শকত হ'ব নালাগে এয়া ভাত পানী খাই উঠি মিষ্টৰ আৰু মই আমাৰ গৰুজনী আমাৰ ওচৰতে দেউতাই এৰাল দিছিলে তালৈকে গৈ আছোঁ তাইক খোৱাবলৈ এয়া দৌৰি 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 আহিছে আমি অকলে ভাত খাই ল'ব নেকি আমাৰ গৰু মানুহজনীতো ভাত খাব লাগে ইমান ধুনীয়াকৈ দেখিছে আমাৰ লগতে আজি গৰু মানুহজনী আজি থাৰ্ড আছে আমাৰ লগত ইমান মৰম লাগিছে কিন্তু পূৰা একদম ডিঙিটো মেলি মেলি চাইছে আমি তাইক ভাত দিবলৈ আহোঁতে ভাত পানী খাই উঠি আমি গোটেই কেইগৰাকী একদম পূৰা খুৰীহঁতৰ লগত মই মিলি একদম গোটেইবোৰে নাচৰ কাৰণে ৰেডি হৈছোঁ নাচিম আৰু অকণমান মন চেঙেলিয়া জান বুজাব নোৱাৰি আনে তোনে জানে ঐ যাম মই কেনেকুৱা জানানে ৰগে তই ঐ জান তোমাতে বলিয়া তোমাৰে ঐ কাৰণে মৰম নোৱা চুতীয়া আমাৰ ধানৰ পৰ্ব শেষ হ'ল আৰু আমাৰ ভিডিঅ'টো আজি কেনেকুৱা লাগিলে মানে মোৰ ভিডিঅ'টো কেনেকুৱা লাগিলে চাই পেলাই আৰু কিবা বেগ আছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব এইফালে আছে খুৰীহঁতে এইফালে ধান কাটি আছে আমাৰ পাৰ্টিৰ শেষ আমাৰ ধান কাটি হৈ গ'ল আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব বহুত বেছি ভাল পালে যদি মোৰ ধান কটাৰ অভিজ্ঞতা আপোনালোকক দেখুৱালোঁ তাকো কমেণ্ট কৰি জনাব আৰু বহুত বেছি ভাল লাগিলে লাইক কৰিব আপোনালোকে যিসকলে এতিয়া পেজত চাই আছে প্লিজ পেজটো ফ'ল' নকৰাকৈ নাযাব আৰু যিসকলে এতিয়া মোৰ নতুনকৈ আহিছে নতুন সদস্য হৈ আছে চাই আছে ভিডিঅ'টো প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেলটো তেন্তে আকৌ ল'ব মানে এতিয়া নতুন ভিডিঅ'ৰ সৈতে আজি তেন্তে বাই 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 বাই